নমস্কাৰ বিউৰি হেডলাইন্সৰ সৈতে ষ্টুডিঅ'ত পৰিভা মহন্ত কংগ্ৰেছ দল ত্যাগ কৰিব যুৱ নেতা দুলু আহমেদে নিউজ 18ত প্ৰথম প্ৰতিক্ৰিয়া দুলু আহমেদৰ কংগ্ৰেছে নিলম্বন প্ৰত্যাহাৰ নকৰাৰ বাবে ক্ষোভ দুলু আহমেদৰ বিগত 13 মাহে নিলম্বিত হৈ আছে দুলু আহমেদ কংগ্ৰেছ নেতৃত্বক নেতাগৰাকীয়ে অনুৰোধ জনোৱাৰ পিছতো নিলম্বন প্ৰত্যাহাৰ নোহোৱাত এই সিদ্ধান্ত কংগ্ৰেছ ত্যাগ কৰিলেও হাজু সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব দুলু কংগ্ৰেছৰ কোনো জ্যেষ্ঠ নেতাৰ নিৰ্দেশত একাংশ কংগ্ৰেছীয়ে দুলু আহমেদৰ বিৰুদ্ধে সমষ্টিত প্ৰচাৰ চলোৱাৰ অভিযোগ অৱশ্যে কোন দলত যোগদান কৰিব সেয়া ৰাজহুৱা কৰা নাই দুলু আহমেদে ইতিমধ্যে আমি জনাইছো এই সন্দৰ্ভত নিউজ 18 অসম নৰ্থ ইষ্টত প্ৰথম প্ৰতিক্ৰিয়া আগবঢ়াইছে দুলু আহমেদে আগবঢ়াইছে এই সন্দৰ্ভত গুঞ্জন কলিতাৰ এক প্ৰতিবেদন 2021 অনুষ্ঠিত হ'ব অসম বিধানসভাৰ নিৰ্বাচন আৰু তাৰ ঠিক পূৰ্বে এতিয়া বিৰোধী দল কংগ্ৰেছত খহনীয়া আৰম্ভ হ'ব নেকি হেয়া এতিয়া সকলোৰে মনত এটা ডাঙৰ প্ৰশ্ন এটা ফেচবুক আপডেট কংগ্ৰেছৰ যুৱ নেতা দুলু আহমেদৰ আৰু তেওঁ ফেচবুক আপডেটত কৈছে যে শীঘ্ৰে তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিব কিহৰ বাবে তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিবলৈ ওলাইছে ইয়াৰ অন্তৰালত কি আছে আৰু তেওঁ অনাগত দিনত কৰবাত যোগদান কৰাৰ কোনো কথা চিন্তা কৰিছে নেকি সবিশেষ পাতিবলৈ আমি আহি উপস্থিত হৈছো দুলু আহমেদৰ সৈতে সাক্ষাৎকাৰ কৰিবলৈ আপোনাক স্বাগতম জনাইছো আৰু এই যে সিদ্ধান্ত আপুনি সোশ্যাল মিডিয়া যোগে ৰাজহুৱা কৰিছে 20 তাৰিখলৈকে সময়সীমা এক প্ৰকাৰ আপুনি বান্ধি দিছে কি উদ্দেশ্য কিহৰ বাবে কংগ্ৰেছৰ এই সিদ্ধান্ত আপুনি ল'বলৈ বাধ্য হৈছে কথাটো আচলতে ধৰি লওক যিখিনি কথা আছে অকমান যদি মই আজি কাৰণ এইটো এটা খুব ডাঙৰ সিদ্ধান্ত যদি মই অকমান খুলাকৈ নকওঁ তেতিয়া হয়তো কৰ্মীখিনিয়ে নিশ্চয় মোক বেয়া পাব আজি আপুনি চাব 2000 মই পুৰণা প্ৰেক্ষাপটত নাযাওঁ অৱশ্যে আগে পিছে মই বহুবাৰ কৈছো মই কি কৰিছো পাৰ্টিৰ কাৰণে যোৱাবাৰ কেনেকুৱা নিৰ্বাচন খেলিলো তাৰ পিছৰ পৰা মই সমষ্টিত কি কৰিছো কোনটো ইলেকশ্যনত কিমান ভাল ফলাফল দেখুৱাইছো যোৱা লোকসভাত মই প্ৰায় 6-7 ভোট দলীয় প্ৰাৰ্থীগৰাকী লিড দিছো এইবিলাক ধুনীয়াকৈ আমাৰ সংগঠন এটা চলি আছে কিন্তু যোৱাকালি মই যিটো ফেচবুক আপডেট দিলো কিছুমান কথা ধৰি লওক এটা 10 বছৰ এটা সময়সীমা থাকে যোৱাকালি পৰা মোৰ তাত বিভিন্ন ধৰণৰ আজি ৰাতিপুৱা ফোন আহিছে আপুনি এইটো সিদ্ধান্ত ল'ব নালাগে তেতিয়া মই এটা কথাই কৈছো কৰ্মীসকলক তোমালোকে হয়তো বুজি পোৱা নাই যে যোৱা 2019 চনৰ জুলাই মাহৰ 30 তাৰিখৰ পৰা আজি আগষ্ট প্ৰায় 13 মাহ মই নিলম্বনত আছো এতিয়া মোৰ যিখন নিলম্বন এতিয়ালৈ প্ৰত্যাহাৰ হোৱা নাই মই দলৰ কাম কৰি আছো যাতে কৰ্মীসকলো হঠাৎ নহয় মনোবল ভাঙি নাযায় সেইকাৰণে মই দলৰ কাম কৰি আছো এতিয়া আগে পিছে চাব আজিৰ পৰা মই নিলম্বন হোৱাৰ আগে আমাৰ যিবিলাক দলীয় কাৰ্যসূচী আছিলে হাজু সমষ্টিৰ কথা কোৱাই নাই মই প্ৰদেশ কংগ্ৰেছৰ যিবোৰ দলীয় কাৰ্যসূচী অসমত ইমূৰৰ পৰা সিমূৰলৈ যেতিয়া হৰিশ ৰাৱত ডাঙৰীয়া আমাৰ যিগৰাকী তত্ত্বাৱধায়ক পৰৱৰ্তী খবৰ আগবাইছো সোশ্যাল মিডিয়াৰ এটা পোষ্টক লৈ জ্বলিছে বেংগালুৰুৰ কেজিহাল্লিৰ ঘটনাক লৈ মৃত্যু হৈছে 3জন লোকৰ সোশ্যাল মিডিয়াত এটা পোষ্ট ভাইৰেল হোৱাৰ পিছতে একাংশ লোকে ডিজিহাল্লিৰ থানা ঘেৰাও কৰি জ্বলাই দিয়াৰ চেষ্টা কৰিছিল প্ৰতিবাদকাৰীয়ে জ্বলাই দিছে কেইবাখনো বাহন পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে গুলীচালনা কৰাত 3জন লোক নিহত হয় ঘটনা সংক্ৰান্তত 110 লোকক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উত্তেজিত লোকসকলে এজন বিধায়কৰ ঘৰতো আক্ৰমণ কৰে আৰু অগ্নিসংযোগ কৰে নবীন নামৰ এজন যুৱকে দিয়া এটা মন্তব্যক লৈ সৃষ্টি হয় হিংসাত্মক ঘটনাৰ আনহাতে এই ঘটনাত 10 গৰাকী আৰক্ষী জোৱান আঘাতপ্ৰাপ্ত হৈছে আৰক্ষীয়ে ইতিমধ্যে নবীন নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছে এই ঘটনাক লৈ এছডিপিআই 2জন সদস্যকো আটক কৰা হৈছে ইছলামিক সংগঠন এছডিপিআইক নিষিদ্ধ কৰাৰ দাবী বিজেপিৰ ঘটনাক লৈ কংগ্ৰেছ বিজেপি আৰু ৰাজনৈতিক দলৰ মাজত আৰম্ভ হৈছে বুকা ছটিওৱাৰ খেল অসুশিক্ত নয়নেৰে মাজুলীবাসীয়ে অন্তিম বিদায় জনালে নতুন কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ নাৰায়ণ চন্দ্ৰ গোস্বামীক অসম চৰকাৰ উদ্যোগত তথা মাজুলী জিলা প্ৰশাসনৰ সহযোগত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হয় আজি সত্ৰৰ সন্মুখৰ পৰা সত্ৰাধিকাৰগৰাকীৰ নশ্বৰদেহ সত্ৰীয়া পৰম্পৰাৰে শংখ খোল তালৰ মংগলধ্বনিৰ মাজেৰে সমদল কৰি লৈ যোৱা হয় শেষকৃত্যস্থলীলৈ শেষকৃত্য অনুষ্ঠানত প্ৰথমে আৰক্ষীয়ে টুপধ্বনিৰে শেষ বিদায় জনোৱাৰ পিছত অসম চৰকাৰৰ হৈ মাজুলী জিলাৰ উপায়ুক্ত বিক্ৰম কোৰীৰ লগতে মুখ্যমন্ত্ৰীৰ ওএছডিয়ে সত্ৰাধিকাৰগৰাকীৰ দেহত পুষ্প মাল্যাৰ্পণে শ্ৰদ্ধাঞ্জলি জনায় ইয়াৰ পিছতে মাজুলীৰ আৰক্ষী অধীক্ষক ভোগপুৰ সামগুৰি উত্তৰ কমলাবাৰীকে ধৰি কেইবাখনো সত্ৰৰ সত্ৰাধিকাৰে শেষ বিদায় জনায় বৈষ্ণৱ পণ্ডিতগৰাকীক নতুন কমলাবাৰী সত্ৰৰ ডেকা সত্ৰাধিকাৰে মুখাগ্নি কৰা অন্ত্যেষ্টিক্ৰিয়া অনুষ্ঠানত মাজুলীৰ বিভিন্ন দল সংগঠনৰ সদস্যৰ লগতে অগণন লোক উপস্থিত থাকে
উল্লেখ কৰিব পাৰি যে মঙলবাৰে গুৱাহাটীৰ নেমকেয়াৰ হস্পিটেলত দেহাৱসান ঘটিছিল সত্ৰীয়া সংস্কৃতিৰ একনিষ্ঠ সাধক লেখক গৱেষক বৈষ্ণৱ পণ্ডিত তথা শংকৰদেৱ বঁটা বিজয়ী আধুনিক মাজুলী গঢ় দিয়াৰ অন্যতম খনিকৰ নতুন কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ নাৰায়ণ চন্দ্ৰ গোস্বামী সমগ্ৰ অসমতে আজি আমি শোকত নিৰ্মাণ হৈ পৰিছোঁ শ্ৰী শ্ৰী নতুন কমলাবাৰী সত্ৰৰ সন্মানীয় সত্ৰাধিকাৰ প্ৰভু অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ এগৰাকী বিশিষ্ট সাহিত্যিক পণ্ডিত আছিল সত্ৰীয়া সংস্কৃতিক তেখেতে বিশ্বৰ দৰবাৰত জিলিকাই তুলিবৰ কাৰণে তেখেতৰ কলমেই একমাত্ৰ সমল আছিল সেইগৰাকী প্ৰদান্য ব্যক্তি আজি আমাৰ মাজৰ পৰা হেৰাই গ'ল আমি আশা কৰিছোঁ তেখেতৰ যি কৃতি আছে যি জীৱন কৃতি আছে সেইসকল লৈ আমি উঠি অহা প্ৰজন্মই আমি আগবাঢ়ি যাব লাগিব আৰু তেখেতৰ কৃতিসমূহে আমাৰ উঠি অহা প্ৰজন্মক আদৰ্শ হিচাপে আমি গ্ৰহণ কৰাৰ ভাৰতত দৈনিক ভয়ংকৰভাৱে বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা 23,29,639 জনলৈ বৃদ্ধি হৈছে আক্ৰান্ত 24 ঘণ্টাত সৰ্বাধিক 60,963 জন কৰোনাত আক্ৰান্ত হৈছে বৰ্তমানলৈ কৰোনাই প্ৰাণ ললে 46,091 জনৰ এদিনতে কৰোনাত মৃত্যু 834 জনৰ চিকিৎসাধীন হৈ আছে 6,43,948 জন কৰোনাৰ পৰা আৰোগ্য হৈছে 16,39,600 জন লোকে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হ'ব ভাৰতীয় মূলৰ কমলা হেৰিছ ডেমক্ৰেটিক পাৰ্টিৰ উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে হেৰিছৰ নাম ঘোষণা আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত এক ঐতিহাসিক ঘটনাৰূপে ডেমক্ৰেটিক দলৰ উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত নামিব কমলা হেৰিছ দলটোৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী জো বিডেনে আজি কমলা হেৰিছৰ নাম ঘোষণা কৰে উপৰাষ্ট্ৰপতি পদৰ বাবে আমেৰিকাত অতি সাহসিকতাৰে ৰাজনৈতিক নেতৃৰূপে প্ৰতিষ্ঠিত 54 বছৰীয়া কমলা হেৰিছ ফিমেল বাৰাক ওবামা ৰূপে বিখ্যাত 2011 চনৰ পৰা 2017 চনলৈ কেলিফৰ্ণিয়াৰ এটৰ্নি জেনেৰেল আছিল কমলা হেৰিছ কমলাৰ মাতৃ তামিলনাডুৰ শ্যামলা গোপালন আৰু পিতৃ হৈছে জামাইকা মূলৰ ডনাল্ড হেৰিছ কেলিফৰ্ণিয়াতে জন্ম হৈছিল কমলা হেৰিছৰ শিশুৰ অধিকাৰ শিশু আৰু মহিলাৰ নিৰ্যাতন দৰিদ্ৰ লোকৰ উন্নয়নমূলক কাম বৃহৎ বেংকৰ বিৰুদ্ধে লোৱা সাহসিক পদক্ষেপৰ বাবে আমেৰিকাত সুনাম আছে কমলা হেৰিছৰ আৰু কমলা হেৰিছ প্ৰথম কৃষ্ণাংগ মহিলাৰ লগতে প্ৰথম ভাৰতীয় মূলৰ যি ৰাষ্ট্ৰপতি নিৰ্বাচনত শীৰ্ষ পৰ্যায়ত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু ইফালে দেখা পোৱা গৈছে ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক কঠোৰ সমালোচনা কৰি আহিছে কমলা হেৰিছে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ আৰম্ভণিৰ সময়ত নিজকে ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰক্ষেপ কৰি জো বিডেনক কঠোৰ সমালোচনা কৰিছিল কমলা হেৰিছে These are the kinds of things that I think about and would be committed to implementing. Because this is well within our power that we are going to have to spend our time holding accountable a president who is lawless and who has evidenced no respect for the oath of office that he has taken. My message right now is, first of all, I intend to win this election. I'm really excited about it. I love Kamala. I love everything that she represents. I think that she's going to bring an incredible dynamic to the White House, and I'm excited about it. I think we need a woman of color in place, and I think she's the woman to do it. Especially as an African-American woman, we're used to being a target. It's not going to be anything new for Kamala. I'm pretty confident that she can handle it. I'm excited. I think it was a great choice. I think that she definitely has the credentials to be vice president and eventually president, and she's young enough that we don't have to worry about, if anything would happen to Joe Biden, that she can take over and there would be a really smooth transition if something were to happen. I know Joe Biden mentioned, he was going to pick a woman as his vice president, but I think she's really the best candidate either way, not just because she's a woman.
আৰু ইফালে কমলা হেৰিছক উপৰাষ্ট্ৰপতি পদৰ বাবে প্ৰক্ষেপ কৰাৰ লগে লগে নিজস্ব শৈলীৰে কটু সমালোচনা কৰিলে ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে। জো বিডেনৰ এই সিদ্ধান্ত আশ্চৰ্য প্ৰকাশ কৰি কমলা হেৰিছক উপৰাষ্ট্ৰপতি পদৰ অযোগ্য প্ৰাৰ্থী বুলি মন্তব্য কৰে ডনাল্ড ট্ৰাম্পে। Because hopefully you'll start college football. She was my #1 draft pick. And we'll see how she works out. She did very, very poorly in the primaries, as you know. She was expected to do well. And she ended up at right around 2% and spent a lot of money. She had a lot of things happening. And so I was a little surprised that he picked her. I've been watching her for a long time, and I was a little surprised. She was extraordinarily nasty to Kavanaugh, Judge Kavanaugh then, now Justice Kavanaugh. She was nasty to a level that was just a horrible thing, the way she treated now Justice Kavanaugh. And I won't forget that soon. Plus, she was very, very nasty to, one of the reasons that surprised me, she was probably nastier than even Pocahontas to Joe Biden. She was very disrespectful to Joe Biden, and it's hard to pick somebody that's that disrespectful. When she said things during the debates, during the Democrat primary debates, that were horrible about Sleepy Joe. Well, I like Vice President Mike Pence much better. He is solid as a rock. He's been a fantastic vice president. He's done everything you can do. He's respected by every religious group, whether it's evangelical, whether it's any other group, they respect Mike Pence. He's been a great vice president, and I will take him over Kamala and the horrible way she, again, treated Justice Kavanaugh. That was a horrible event. I thought it was terrible for her. I thought it was terrible for our nation. I thought she was the meanest, the most horrible, most disrespectful of anybody in the U.S. Senate. She's also known, from what I understand, as being just about the most liberal person in the U.S. Senate. And I would have thought that Biden would have tried to stay away from that a little bit, because with what they're doing with open borders and sanctuary cities, where they're trying to protect sanctuary cities, which is also protecting large number of criminals, with all of the things that they're doing, Second Amendment, they want to take away your Second Amendment or modify it to a point where it's essentially no longer the Second Amendment. I would have thought he would have gone a different way. Thank you very much, everybody. কা বিৰোধী প্ৰতিবাদ ডিব্ৰুগড় জিলা সন্থাৰ আহ্বান মৰ্মে নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাই নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। কা আমি নামানো, বিজেপি চৰকাৰ মুৰ্দাবাদ আদিকে ধৰি বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে আশ্ৰয় উত্তাল কৰে পৰিৱেশ। আৰু প্ৰতিবাদী কাৰ্যসূচীৰ সন্দৰ্ভত আগবঢ়াইছো উৎপল চলিহাৰ এক প্ৰতিবেদন। বিৰোধী আন্দোলন আৰু ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাই আজি দুঘণ্টীয়া অৱস্থান ধৰ্মঘটে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। নাহৰকটীয়া যি আছুৰ যি শ্বহীদ ভ্ৰমণ আছে, শ্বহীদ ভ্ৰমণৰ সন্মুখত তেওঁলোকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। সতীৰ্থক মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ সামগ্ৰিক দৃশ্য। এনেদৰে আছুৰ সদস্যসকলে ওলাই আহিছে, সকলোৱে হাতত তাল খোল লৈ ওলাই আহিছে। সকলোৱে এটা কথা, কোনো পধ্যে যি জাতিদংগী আইনখন মানি লোৱা নহ'ব। অকল আছুকে নহয়, নাহৰকটীয়া যিসকল জ্যেষ্ঠ নাগৰিক আছে, জ্যেষ্ঠ নাগৰিকসকলো তেনেকৈ ওলাই আহিছে। মূলত এগৰাকী জ্যেষ্ঠ নাগৰিক আছে নাহৰকটীয়া, মই পোনে পোনে তেখেতৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ। কি ক'ব, আজি আপোনালোকে ওলাই আহিব লগা? এইখন এখন পুতলা চৰকাৰ, দিল্লীত চাবি দিলে ইয়াত চলে, আৰু যাৰ কাৰণে আজি আমাৰ দৰে বয়সস্থ লোকসকলো, জ্যেষ্ঠ নাগৰিকসকলো ওলাই আহিবলগীয়া হৈছে। আমি বহুত আশা কৰি এখন চৰকাৰ প্ৰতিষ্ঠা কৰিছিলোঁ, কিন্তু সেইখন চৰকাৰে যি আমাক প্ৰতাৰণা কৰিলে, সেই প্ৰতাৰণা আমি কোনোপধ্যেই অসমবাসীয়ে মানি ল'ব নোৱাৰোঁ। আৰু শেহতীয়াকৈ যিখন বিধেয়ক, তেওঁলোকে আইন এখন যিখন পাছ কৰিছে, অসমৰ সকলো সম্পত্তি বিনা দ্বিধাই এৰি দিবলগীয়া যিখন আইন তেওঁলোকে চলাবৰ কাৰণে ব্যৱস্থা কৰিছে, ই আৰু সাংঘাতিক হ'ব। আৰু এইখন চৰকাৰে শূন্য সহনশীলতা বুলি যিটো ইতিমধ্যে ঘোষণা কৰি আহিছে, কিন্তু আজি দেখিছোঁ তাৰ একো শূন্য সহনশীলতা একো নাই।
গোটেইখন দুৰ্নীতিয়ে ভৰি পৰিছে বিভিন্ন স্থানত হৈ পৰিছে আনকি পেঞ্চনবিলাক সোনকালে হ'ব বুলি কৈছিলে আজি মোৰ নিজৰ ক্ষেত্ৰতে আজি 3 বছৰ হ'ল 3 বছৰ আমি পেঞ্চনৰ মুখ দেখা নাই গতিকে এইখন চৰকাৰৰ ওপৰত আমাৰ কি আস্থা আছে হয় এটা কথা ক'ব লাগিব যি বিজেপি চৰকাৰৰ ওপৰত যেন এতিয়া সকলোৱে যেন আস্থা হেৰাই পেলাইছে মোৰ লগত আছে আছু কৰ্মকৰ্তা হ'ল আছে মই আছুক পোনে পোনে তেওঁলোকৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ কি ক'বা আজি ওলাই আহিব লগা হৈছে আজি আমি নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থা সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা আহ্বানমৰ্মে আজি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি আজি দিল্লী আৰু এই দিছপুৰক বিজেপি নেতাৰ চৰকাৰখনক আমি সকীয়াই লৈ বিচাৰিছোঁ এই নাগৰিকত্ব সংশোধনী আইন আমি কেতিয়াও অসমবাসীয়ে মনা নাই আমি সদৌ অসম ছাত্ৰ সন্থাই মনা নাই আৰু এটা চক্ৰই ইতিমধ্যে ক'ব বিচাৰিছে যে নাগৰিকত্ব সংশোধনী আইনৰ যি এই আন্দোলনখন স্থিমিত ৰাখিছে বুলি এটা চক্ৰই ক'ব যে চক্ৰটোক আমি ক'ব বিচাৰিছোঁ এই নাগৰিকত্ব সংশোধনী আইনৰ এই বিৰোধিতা কৰে আন্দোলন কেতিয়াও স্থিমিত হোৱা নাই আৰু কেতিয়াও স্থিমিত নহয় আৰু এই নাগৰিকত্ব সংশোধনী আইন যেতিয়ালৈকে বাতিল নকৰিব তেতিয়ালৈকে কিন্তু আমি সদৌ অসম ছাত্ৰ সন্থাৰ লগতে সমগ্ৰ অসমবাসীৰ লগতে আমি নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাই কেতিয়াও ক্ষান্ত নাথাকোঁ এই আন্দোলন আমি অবিৰতভাৱে নিৰবিচ্ছিন্নভাৱে আমি কিন্তু এই আন্দোলন আগুৱাই লৈ যাবলৈ আমি প্ৰস্তুত আছোঁ এতিয়া সকলোৰে এতিয়া এটা কথা কোনো কাৰণে যে জাতিদংগী আইনখন মানি লোৱা নহ'ব এনেদৰে আছু যিসকল কৰ্মী আছে সকলো ওলাই আহিছে জ্যেষ্ঠ নাগৰিকসকল ওলাই আহিছে সকলোৱে স্পষ্ট কথা কোনো কাৰণে জাতিদংগী যি আইন এই আইনখন মানি লোৱা নহ'ব চৌসত্তৰ সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ 2টা দিন সমগ্ৰ ৰাজ্যতে স্বাধীনতা দিৱস উপলক্ষে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে কাজিৰঙাৰ ৰাজপথতো নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে বোকাখাত আৰক্ষীয়ে কাজিৰঙা গেলেকীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিখন গাড়ী তন্নকৈ পৰীক্ষা কৰিছে আৰক্ষীয়ে উজনি অসমৰ পৰা অহা প্ৰতিখন গাড়ীৰ ডিকিৰ পৰা আৰম্ভ কৰি সকলো নথিপত্ৰ পৰীক্ষা কৰিছে আৰক্ষীয়ে স্বাধীনতা দিৱসত কোনো দুষ্কৃতিকাৰীয়ে যাতে কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন আৰু এখন ৰবত আগবঢ়াইছো বিতুপন বৰাৰ এক প্ৰতিবেদন হয় ৭৪তম স্বাধীনতা দিৱসলৈ মাত্ৰ 2টা দিন বাকী সমগ্ৰ ৰাজ্যত এতিয়া নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে মই আছো কাজিৰঙা ৰাজপথত মই সামগ্ৰিক পৰিৱেশ দেখুৱাম কাজিৰঙাৰ যি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো আৰক্ষী প্ৰশাসনে বৰ্তমান যি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে প্ৰতিখন উজনিৰ পৰা নামনি প্ৰতিখন গাড়ী তেওঁলোকে তন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে এই বোকাখাত আৰক্ষীয়ে যি তন্নকৈ পৰীক্ষা কৰি আছে সবু গাড়ী যাতে কোনো দুষ্কৃতিকাৰীয়ে যি কোনো কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে তৎপৰ হৈ পৰিছে বোকাখাত আৰক্ষী যি আৰক্ষীৰ যি তৎপৰতা ক্ৰমাৎ বৃদ্ধি পাইছে স্বাধীনতা দিৱসৰ উপলক্ষে আৰু যি পূৰ্বতে দেখিবলৈ যে কিছু স্থানত যেনেকৈ কুটাঘাত সংঘটিত হৈছিল তাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে আৰক্ষী প্ৰশাসন বৰ্তমান দিনে নিশাই তৎপৰ হৈ পৰিলক্ষিত হৈছে মোৰ লগত আৰক্ষী বিষয়া আছে মই তেওঁলোকৰ ওচৰলৈ যাম আৰক্ষী বিষয়াসকলৰ লগত কথা পাতিম আচ্ছা আপোনাৰ ওচৰলৈ আহিছোঁ আচ্ছা যিহেতু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে আগন্তুক যি স্বাধীনতা দিৱসৰ কাৰণে প্ৰাকখনত কি ক'ব এই সন্দৰ্ভত আমাকতো ওপৰৱালা অফিচাৰটো আপোনাৰ চেকিঙত দিছে আমি চেকিঙেই কৰি আছোঁ আমাৰ কাম চেকিং কৰা প্ৰতিখন গাড়ীত প্ৰায়ে গাড়ী চেকিং আছে চব গাড়ী সৰু ডাঙৰ প্ৰায়ে চেকিং কৰি আহিছোঁ যিহেতু পূৰ্বতে দেখিবলৈ পোৱা যায় বিভিন্ন স্থানত কুটাঘাত সংঘটিত হয় দুষ্কৃতিকাৰীয়ে বিভিন্ন সামগ্ৰী কঢ়িয়াই নিয়া পৰিলক্ষিত হয় তেনেধৰণৰ কিবা ঘটনা হৈছে নেকি বা কিবা পাইছে নেকি নাই পোৱা আমি একো পোৱা নাইকিয়া আমি এতিয়া বৰ্তমানলৈকে এতিয়া একো পোৱা নাইকিয়া বোকাখাত আৰক্ষী মই তাকে হয় নিশ্চয়কৈ মই দেখুৱাই আছোঁ এই সামগ্ৰিক দৃশ্য যে বোকাখাত আৰক্ষীয়ে ইতিমধ্যে প্ৰতিখন গাড়ীত তন্নকৈ পৰীক্ষা কৰি থকা পৰিলক্ষিত হৈছে উজনিৰ পৰা যি নামনি সকলো গাড়ী আচলতে পৰীক্ষা কৰি আছে যিহেতু সমগ্ৰ অসমতে বৰ্তমান যি পৰীক্ষা চলি আছে সকলো গাড়ীৰ নথিপত্ৰৰ পৰা আদি কৰি সকলো সামগ্ৰী তেওঁলোকে পৰীক্ষা কৰিছে ডিকিৰ পৰা ধৰি সকলো স্থানত তেওঁলোকে পৰীক্ষা কৰিবলগীয়া বাধ্য হৈছে কাৰণ পূৰ্বতে যিসমূহ কুটাঘাত সংঘটিত হৈছে সেই কুটাঘাতসমূহৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ৰাজ্যবাসীক পৰিত্ৰাণ দিবৰ কাৰণে দিনে নিশাই এতিয়া আৰক্ষী প্ৰশাসন ব্যস্ত হৈ পৰিছে কৰোনাৰ গণসংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এবাৰ স্বাধীনতা দিৱসত বিশেষ প্ৰস্তুতি কৰা নাই দৰং জিলা প্ৰশাসনে তথাপিও স্বাধীনতা দিৱস উপলক্ষে মংগলদৈ কছাৰী ময়দান সাজু কৰিছে দৰং জিলা প্ৰশাসনে চিচিটিভিৰ সংস্থাপন কৰা হৈছে কছাৰী ময়দানত আটক ধুনীয়াকৈ সজাই তোলা হৈছে ময়দান আনফালে পেৰেডে অনুশীলনত ব্যস্ত আৰক্ষীৰ লোক সামাজিক দূৰত্ব বজাই ৰাখি মুখত মাস্ক পৰিধান কৰি অনুশীলন কৰিছে আৰক্ষীৰ লোকসকলে
আৰু অন্যবাৰৰ দৰে এইবাৰ যেহেতু বিদ্যালয় মহাবিদ্যালয় ছাত্ৰ ছাত্ৰী স্কাউট গাইড এনচিচিৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ নকৰে কম সংখ্যক লোকৰ উপস্থিতিতহে সামাজিক দূৰত্ব বজাই ৰাখি উদযাপন কৰা হ'ব স্বাধীনতা দিৱস আৰু এখন নম্বৰত আগবঢ়াইছো নৱজ্যোতি মহন্তৰ এক প্ৰতিবেদন নিশ্চয়কৈ দেশৰ ভিন্ন প্ৰান্তৰ লগতে মঙলদৈ কাছাৰী ময়দানতো স্বাধীনতা দিৱসক লৈ ব্যাপক আয়োজন চলিছে ইতিমধ্যে পেৰেডৰ অনুশীলন কৰিছে আৰক্ষীসকলে স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ 2 দিন থকাৰ সময়ত আমি দেখুৱাইছোঁ পেৰেডৰ অনুশীলনত ব্যস্ত আৰক্ষীসকল আৰু এইবাৰ যিহেতু যি কৰোনা মহামাৰীৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল স্কাউট গাইড বা এনচিচি যি দলসমূহ আছে এই দলসমূহ কিন্তু এইবাৰ এই পেৰেডত অংশগ্ৰহণ নকৰে কেৱল আৰক্ষী অৰ্ধসামৰিক লোক আৰু হোম গাৰ্ড এই লোকসকলে অংশগ্ৰহণ কৰিব এইবাৰ পেৰেড আমি দেখুৱাইছোঁ এয়া মঙলদৈ কাছাৰী ময়দানৰ দৃশ্য আৰু ইতিমধ্যে অন্তিমবাৰৰ কাৰণে যে অনুশীলন কৰিছে পেৰেডৰ অনুশীলন কৰিছে আমি দেখুৱাইছোঁ আৰক্ষী লোকসকল আছে আমি কথা যত্ন কৰিম দেখুৱাইছোঁ প্ৰথমতে কি ক'ব যিহেতু কিমানটা টিম আছে আপোনালোকৰ কিমানটা টিম আছে আপোনালোকৰ 4টা কিমানটা টিম আছে আপোনালোকৰ আমি দৰং পুলিচ প্ৰশাসনৰ পৰা স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই আছোঁ আমাৰ কাছাৰী ময়দানত আমি দৰং পুলিচ প্ৰশাসনৰ পৰা আমি প্ৰেক্টিছ কৰি আছোঁ 15 আগষ্টৰ কাৰণে কুচকাৱাজ অনুষ্ঠানৰ প্ৰেক্টিছ কৰি আছোঁ এইবাৰ মাস্ক পৰিধান কৰিব লগা হৈছে লগতে যি ধৰণে আনকিবাৰ দেখাবলৈ এনচিচি স্কাউট গাইড থাকে এইবাৰ এনচিচি স্কাউট গাইড আৰু কোনো কলেজৰ কোনো ষ্টুডেণ্টে এইবাৰ অংশগ্ৰহণ নকৰে কাৰণ ক'ভিড মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ পুলিচ প্ৰশাসনে অকল এইটো অংশগ্ৰহণ কৰিব আৰু আমাৰ পুলিচ প্ৰশাসনৰ প্ৰত্যেকজন মানুহে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিছে আৰু মাস্ক পৰিধান কৰি পেৰেডত অংশগ্ৰহণ কৰিছে কিমানটা দল থাকিব আমাৰ 4টা দল থাকিব আমাৰ দৰং পুলিচ প্ৰশাসনৰ পৰা 3টা আৰু হোমগাৰ্ডৰ পৰা 1টা পাৰ্টি থাকিব এইবাৰ যি সাংস্কৃতিক অনুষ্ঠান সেইবোৰ নাথাকে সাংস্কৃতিক অনুষ্ঠান কোনো নাথাকে এইটো বৰ্জন কৰিছে COVID-19ৰ মহামাৰীৰ কাৰণে এইটো বৰ্জন কৰা হৈছে এইবাৰ বিশেষকৈ আমি দেখুৱাইছোঁ আৰক্ষী দল আমি উল্লেখ কৰিছোঁ যিহেতু আন বছৰৰ দৰে এই বছৰ যি স্বাধীনতা দিৱস পালন কৰে সেই ধৰণৰ এইবাৰ স্বাধীনতা দিৱস পালন কৰা নহ'ব এইবাৰ সামাজিক দূৰত্ব বজাই ৰাখি মাস্ক পৰিধান কৰি আৰক্ষী লোকসকলে মাৰ্চ পাষ্টৰ অনুশীলন কৰিছে পেৰেডৰ অনুশীলন কৰিছে আৰু স্বাধীনতা দিৱসৰ দিনটোতো এইবাৰ কিন্তু যি ধৰণে আন বছৰ দেখিবলৈ পোৱা যায় সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰা হয় আৰু লগতে যি বিভিন্ন দল স্কাউট গাইড এনচিচিৰ যিসকল লোক আছে তেওঁলোকে অংশগ্ৰহণ কৰে বিদ্যালয় মহাবিদ্যালয় ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰে পেৰেডত কিন্তু এইবাৰ এই পৰিৱেশ নহ'ব কৰোনা মহামাৰীৰ কাৰণে এইবাৰ অনুষ্ঠিতভাৱে স্বাধীনতা দিৱস পালন কৰাৰ কাৰণে যোজনা চলাইছে আৰু জনাই আছো মাজত 2টা দিন কৰোনা মহামাৰীৰ বাবে মাজতে ৰাজ্যজুৰি দেশজুৰি উদযাপিত হ'ব স্বাধীনতা দিৱস ধেমাজিত প্ৰথমবাৰৰ বাবে স্বাধীনতা দিৱসৰ পতাকা উত্তোলনস্থলীত শিশু বৃদ্ধ লোকৰ উপস্থিতি অবিহনে উদযাপন কৰা হ'ব স্বাধীনতা দিৱসত অংশ লোৱা সকলে সামাজিক দূৰত্ব পালন কৰি মাস্ক মুখত লগাই চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব স্বাধীনতা দিৱসত কৰোনা যোদ্ধা হিচাপে আৰক্ষী আৰু স্বাস্থ্য বিভাগৰ কৰ্মচাৰীক আদৰণি জনাব ধেমাজি প্ৰশাসনে স্বাধীনতা দিৱসৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে ধেমাজি আৰক্ষীয়ে এবাৰ স্বাধীনতা দিনৰ যেটো আমাৰ ড্ৰিল আৰু পেৰেড আৰু বাকি লগতে নিৰাপত্তা ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ ধুনীয়াকৈ চলি আছে আমাৰ গোটেই ইয়াত পাৰ্টি নাকা পাৰ্টি কোভিডৰ কাৰণে সাধাৰণতে যেটো থাকি আছে তো সেই পাৰ্টিটো চলি থাকিব আৰু লগতে বিশেষ ব্যৱস্থা এটা লোৱা হৈছে যে প্ৰত্যেক ভিডিপি এবাৰ আমি বিশেষভাৱে তাক এটা ডিউটি দিছোঁ য'ত প্ৰত্যেক এৰিয়া ডিভাইড কৰা হৈছে আমাৰ জিঅ'সকল তাতে পেট্ৰলিং দি আছে ইয়াত আমি কোনো ধৰণত তেনেকুৱা বেয়া হ'ব বুলি আশা কৰা নাই তেনেকুৱা ইনপুট নাই তথাপি আশা কৰোঁ এবাৰ কোভিডৰ কাৰণে কিবা বিশেষ ইয়াত হেৰি আছে ব্যৱস্থা লোৱা হৈছে যে প্ৰত্যেক মানুহ মাস্ক আৰু চেনিটাইজাৰ যিজন আমাৰ লগত পেৰেড কৰিব বা বাহিৰৰ পৰা মানুহ আহিব ইয়াৰ কাৰণে কৰা হৈছে তাৰপাছত লগতে যেটো গভৰ্ণমেণ্টৰ পৰা যেটো নিৰ্দেশাৱলী যেটো আহিছে স্কুলৰ পৰা বাচ্চাবিলাকে ইয়াত আনফৰ্চুনেটলি এবাৰ অংশগ্ৰহণ নোৱাৰিব কৰিব আৰু বাতৰি পুনৰ সময় হৈছে খন্তেক বিৰতিৰ